অধিকাৰৰ পৰা ৰাজনৈতিক সুৰক্ষাৰ ফালৰ পৰা যদি আমি চাওঁ তেনেহ'লে সবতছে মানে লাষ্ট লাইনত যদি থিয় হৈ আছে আমাৰ অসমৰ বিকাশ হ'ব হ'ব আমি কৰি দিম আপোনালোকে যাওক আমি এটা গেজেট হ'লে এই কথাত এতিয়া অসমৰ গুৰ্খাই নামানে এটলিষ্ট অসমৰ গুৰ্খাৰ পক্ষত জি এ চি ডি চিয়ে নামানে জি এ চি ডি চিৰ চেয়াৰমেন হিচাপে বিং এ চেয়াৰমেন মই নামানো সংবিধানে যেতিয়ালৈকে মোক দায়িত্বটো দিব তেতিয়ালৈকেতো মই দায়িত্ব পালন কৰি থাকিম এইটো হয়তো গোটেই জীৱনজুৰিও দিব পাৰে তেওঁলোকে নহয় জানো তেওঁলোকে মোৰ ওপৰত আস্থা বিশ্বাস ৰাখিছে দিছে আৰু মই নিজৰ ব্যক্তি স্বাৰ্থত কৰি আছোঁ নে জাতিৰ স্বাৰ্থত কৰিছোঁ এইটো জনসাধাৰণে হেৰি কৰিব ডিচিশ্যন ল'ব ডেট ইজ নট টু ওৱান অৰ টু পাৰ্চনৰ ওপৰত এইটো হেৰি নকৰে মই নাভাবোঁ যে দুটা বা তিনিজন মানুহৰ ওপৰত এই কথাটো নিৰ্ণয় কৰিম এটলিষ্ট অসমৰ গুৰ্খাৰ পক্ষত জি এ চি ডি চিয়ে নামানে জি এ চি ডি চিৰ চেয়াৰমেন হিচাপে বিং এ চেয়াৰমেন মই নামানো হৰ্ষ বাহাদুৰ ছেত্ৰীয়ে জাতিৰ উদ্ধাৰৰ কাৰণে যিমান সংগ্ৰাম কৰি আছে যাতে তেওঁ আগবাঢ়ি যাব নালাগে আৰু এইজন মানুহ আগবাঢ়ি গ'লে জাতিৰ সুৰক্ষিত হ'ব বা কিবা এটা হ'ব আৰু তেওঁলোকৰ যিটো মাইলেজ লোৱাৰ যিটো মানে নিজৰ ব্যক্তি স্বাৰ্থৰ বাবে যিটো কাম কৰি আছে বা পলিটিকেলি তেওঁলোকে যিখিনি স্বাৰ্থ সিদ্ধিৰ বাবে কাম কৰাটো বন্ধ হৈ যাব এই বন্ধ হ'ব কাৰণে তেওঁলোকে ভয় খাই গৈছে ভয় খাই মোক মানে বিপথে পৰিচালিত কৰিবৰ কাৰণে এটা চেষ্টা কৰে তেনেকুৱা লগত উপস্থিত আছে গোৰ্খা স্বায়ত্ব শাসিত দাবী পৰিষদৰ অধ্যক্ষ হৰ্ষ বাহাদুৰ চেতী ডাঙৰীয়া মোৰ লগত উপস্থিত আছে ডাঙৰীয়া আপোনাক পোনপ্ৰথমে মই স্বাগতম জনাইছোঁ হয় ধন্যবাদ থাকিল ডাঙৰীয়া পোনপ্ৰথমতে মই আপোনাক অভিনন্দন জ্ঞাপন কৰিছোঁ যিহেতু আপুনি আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত এটা বিশেষ সন্মান লাভ কৰিছে আমাৰ দৰ্শকসকলক উদ্দেশ্যি কওক আপুনি কেনেকুৱা ধৰণৰ সন্মান লাভ কৰিছিলে বা কোনে প্ৰদান কৰিছিলে এই সন্দৰ্ভত অকণমান ছ'চিয়েল জাষ্টিচ ফৰ ইণ্টাৰনেশ্যনেল চিভিল ৰাইটছ কাউন্সিল বুলি এণ্টি ক্ৰাইম and Human Rights Council of India's under, মানে গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ ছ'চিয়েল জাষ্টিচ এম্পাৱাৰমেণ্ট ডিপাৰ্টমেণ্টৰ লগত এফিলিয়েটেড সংগঠন এটা আৰু ইনকৰ্পৰেশ্যন উইথ ডেচাছ ইউনাইটেড নেশ্যনৰ আণ্ডাৰ থকা ডেচাৰ লগত কোঅপাৰেশ্যন কৰি থকা সংগঠন এটাই মোক এই বঁটাটো পিলাৰ্ছ অফ ছ'চাইটি নামৰ বঁটাটো তেখেতসকলে প্ৰদান কৰিছে আৰু লগতে আৰু কেইটামান কথা জানিব বিচাৰিম যিহেতু আপুনি গোৰ্খা জাতিটোৰ লগত পূৰ্বৰ পৰা জড়িত হৈছে উন্নয়নমূলক কামৰ ক্ষেত্ৰত বিভিন্ন ক্ষেত্ৰত জড়িত